আৰু হেল্ল' ফ্ৰেণ্ডছ, মোৰ চিনেমা মনোৰঞ্জন ব্লগছলৈ সবকে স্বাগতম জনালোঁ। মাৰত যে আছোঁ সকলোবোৰ তো মহাৰাণী পূজা, মহাৰাণী পূজা আৰম্ভ হৈছে, অতে যাম আৰু নয়ন দাহৰ আহি আছে, পূৰা ধামাকা কৰি দিম আজি গাঁৱতে, যে পূৰা কুৰি তুলি দিম, বেল্টা বেল্টি তো গোটেইকেইদি আহি আলোক নয়ন দাহৰ আগত, মানে বৰিয়াকৈ আগত আহি আলোক, আহি অহাৰ পাছত লগ ধৰিয়া এই চচমা মানে যি নহওক, চুমা চুমা ঢুলে ঢুলে ফিলে দি পেলোঁ, তো এইবাৰ মই যাই আছোঁ এইবাৰ, আৰু কোনো যাব মোৰ লগত শিক্ষা দিম নহওক আজি নিয়াতে, তো যি নহওক তুমি না হ'ব পাৰে, ভয়ে নাখায়, ভয়ে নাখায় মানে কিনা কিনি নাই, বস্তু ইয়াৰ পৰা লৈ আছে, পুৰা খাই আছে, ঠিকে আছে, এনেকাই ভাল, আমিও কৰিব লাগিব আৰু জীৱন আছে মোৰ, মই মোৰ বাচবা ইচ্ছা আছে, বহুত খাব লাগব, মাছ মাংস খাব লগা আছে, পেটা আৰু ডাঙৰ কৰিব লগা আছে, ভাই নামাৰবি ভাই, সব মেলাত আৰু কি কি আছে দেখা, আচ্ছা আচ্ছা, এই যে কিউট, এই জান কিউট বাবু, কি নাম, দানসিরাম, দানসিরাম এবা অনুসের বড় ছেলে, বড় রে এ হুয়া কি দে কাছে নাকি দে রে লাগবাম দাসে দাসে এ খাই দে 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 আপি মানুহ লগত আহিলে এই চাকামালা থাকিবই, এতিয়াতো ৰঙা ৰঙা ৰঙা, এইটোতে ৰঙা আছে, মিক্স আছে, খালি থাৰ নাই হ'ব, মোক গাড়ী লাগে, গাড়ী লাগে, এইখান জীপ হ'ব, থাৰ নাই নাই না নহ'ব, হা থাৰ নাই বোলে নহ'ব, মোৰ মোৰ থাৰখন ৰাখিবি, অঁ থাৰখন ৰাখিব লাগিব, আৰু ল'ব কাৰণে নামানিম,
মিলা চিলা ফুৰি আৰু মন্দিৰ ফালে যাই আছো মন্দিৰ ফালে আজি এই ইউটিউবত আপলোড দিব কেন গাদি কৰি আছে নাকি হাতী আৰু মাখি যিয়েন হওক পুৰা ফটো চটো শ্বুট হৈ আছে এইবাৰ ৰিল চিল বনাই আছে নয়নদাহৰ তো যিয়েন হওক আৰু পুৰা নয়নদাৰ লগত ঘূৰিলোঁ আজি মিলাচিলা এক্সপ্ল'ৰ কৰিলোঁ তো ভাল লাগিল এইবাৰ আমিও ক'ত আমি যাব বা ঘৰত ৰিল চিল বনাই তো আমিও ঘৰত যাব লাগিব তো আৰু ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবি এইবোৰ আই ৰিল ঐ নন্দা নন্দা ভিডিঅ'টো ভাল পালে কি কৰিব লাগিব ছাবস্ক্ৰাইব কৰি দিব আৰু ভাইটিক একদম ভিডিঅ' ভাইটিৰ ভিডিঅ'বোৰ একদম চাব লাষ্টলৈকে কোনো কাটা কাটি নকৰাকৈ চাব আৰু এই পাগলা পাগলা ভিডিঅ' বোলে ছাপৰ্ট কৰোঁ মোৰো পাগলা ভিডিঅ' বৌ কিবা কৈ দে হে